বাস্তুশাস্ত্ৰ অনুসৰি ঘৰ নাইবা অফিচত দৌৰি থকা ঘোঁৰাৰ ফটো ৰখাটো অত্যন্ত শুভ মনা হয়। এই দৌৰি থকা ঘোঁৰাৰ ফটো হ'ল সফলতাৰ প্ৰতীক। এই সাতটা দৌৰি থকা ঘোঁৰাৰ ফটো ঘৰত থাকিলে পৰিয়ালৰ ব্যক্তিসকলৰ জীৱনত উন্নতি হয় আৰু টকা পইচাৰ সমস্যাবোৰ লাহে লাহে কমি আহে। ইয়াৰ উপৰিও ঘৰত সকলো সময়তে পজিটিভ এনাৰ্জি থাকে। এই দৌৰি থকা ঘোঁৰাৰ ফটো দোকান নাইবা ব্যৱসায়িক প্ৰতিষ্ঠানত লগালে ব্যৱসায়ত লাভ হয়। কিন্তু কিছুমান ব্যক্তিয়ে ঘৰ নাইবা অফিচত দৌৰি থকা ঘোঁৰাৰ ফটো লগোৱাৰ পিছতো একো লাভ পোৱা নাই। ইয়াৰ কাৰণ এইটো হ'ব পাৰে যে এই ফটো লগোৱাৰ সময়ত অজানিতে কিবা ভুল কৰা যায়, যাৰ বাবে একো লাভ পোৱা নাযায়। কিন্তু কেতিয়াবা কেতিয়াবা এই ফটো ঘৰত নাইবা অফিচত লগোৱাৰ ফলত বহুত লোকচানৰো সন্মুখীন হ'ব লগা হয়। সেইবাবে জানি লওঁ আহক, বাস্তুশাস্ত্ৰ অনুসৰি ঘৰ নাইবা অফিচত এই দৌৰি থকা ঘোঁৰাৰ ফটো লগোৱাৰ সময়ত কি কি দিশৰ ওপৰত ধ্যান দিব লাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব। নম্বৰ এক, বাস্তুশাস্ত্ৰ অনুসৰি ঘৰ নাইবা অফিচত দৌৰি থকা ঘোঁৰাৰ ফটো লগালে সেই ঘোঁৰাৰ মুখখন ঘৰৰ ভিতৰৰ ফালে অহা হ'ব লাগে। সদায় মনত ৰাখিব যাতে সেই ঘোঁৰাৰ মুখ কেতিয়াও ঘৰৰ বাহিৰৰ ফালে হৈ নাথাকে। যদি কোনোবা ব্যক্তিয়ে ঘোঁৰাৰ মুখ বাহিৰৰ ফালে যোৱাকৈ ফটো লগায় তেনেহ'লে তেওঁৰ টকা পইচাবোৰো ঘোঁৰাৰ গতিত বাহিৰলৈ ওলাই যাব। টকা পইচা ঘৰত ৰাখিব নোৱাৰিব, টকা পইচাবোৰ অদৰকাৰী কামত খৰচ হৈ যাব। আৰু এনেকুৱা ঘৰৰ সদস্যসকলৰ মাজত সদায় টকা পইচাৰ সমস্যা থাকে। সেইবাবে আপুনি যেতিয়া ঘৰ নাইবা অফিচত দৌৰি থকা ঘোঁৰাৰ ফটো লগায় তেতিয়া মনত ৰাখিব যাতে ঘোঁৰাৰ মুখখন বাহিৰৰ মোৱা হৈ নাথাকে। নম্বৰ দুই, ঘৰ নাইবা অফিচত ৰছীৰে বান্ধি থোৱা ঘোঁৰা তথা লেগাম লগোৱা ঘোঁৰাৰ ফটো কেতিয়াও নাৰাখিব। কাৰণ এনেকুৱা ধৰণৰ ঘোঁৰাৰ ফটো লগোৱাৰ ফলত ঘৰৰ সদস্যবোৰৰ উন্নতিত বাধা আহে, ঘৰলৈ ধনৰ আমদানি কম হয়। এনেকুৱা ফটো ঘৰত ৰাখিলে নিগেটিভ এনাৰ্জিবোৰ সক্ৰিয় হৈ উঠিব আৰু পজিটিভ এনাৰ্জিবোৰ ঘৰৰ পৰা আঁতৰি যাব। ধনৰ আগমনত বাধা আহিব, সকলো কাম আধাতে ৰৈ যাব। সেয়েহে ৰছীৰে বান্ধি থোৱা ঘোঁৰা তথা লেগাম লগোৱা ঘোঁৰাৰ ফটো কেতিয়াও অফিচ নাইবা ঘৰত নলগাব। নম্বৰ তিনি, পতি পত্নীৰ বেডৰুমত সদায় দুটা দৌৰি থকা ঘোঁৰাৰ ফটো লগাব। এনেকুৱা ফটো বেডৰুমত লগালে পতি পত্নীৰ মাজত মৰম বাঢ়ে আৰু তেওঁলোকৰ জীৱনত সুখ শান্তি সমৃদ্ধি আহে। কিন্তু এই ফটোখন বেডৰুমত লগোৱাৰ সময়ত বিশেষভাৱে গুৰুত্ব দিবলগা কথাটো হ'ল, যিখন ঘোঁৰাৰ ফটো আপুনি বেডৰুমত লগাব তাত দুটাই ঘোঁৰা থাকিব লাগিব। তাত এক, তিনি, চাৰি এনেকৈ ৰাখিব নোৱাৰিব, কাৰণ দুটাতকৈ অধিক ঘোঁৰা থকা ফটো বেডৰুমত লগাব নালাগে, কিয়নো ইয়াৰ ফলত পতি পত্নীৰ মাজত ব্যৱধান আহি যাব পাৰে, তেওঁলোকৰ মাজত মতভেদ সৃষ্টি হ'ব পাৰে। সেয়েহে বেডৰুমত সদায় দুটা দৌৰি থকা ঘোঁৰাৰ ফটো লগাব। নম্বৰ চাৰি, ঘৰ নাইবা অফিচত লগোৱা ঘোঁৰাৰ ফটোত ঘোঁৰাৰ মুখকেইখন উজ্জ্বল হৈ থাকিব লাগে, কিয়নো এনেকুৱা ফটো ৰখাৰ ফলত উন্নতি তথা ভাগ্যৰ নতুন নতুন দিশবোৰ মুকলি হয়। ভয় লগা ঘোঁৰাৰ ফটো কেতিয়াও লগাব নালাগে। এনেকুৱা ফটো লগোৱাৰ ফলত ঘৰৰ সদস্যবোৰৰ মাজত এলেহুৱা ভাৱটো বেছি হয় আৰু একো কামতে মন নবহা হয়। সেয়ে ঘোঁৰাৰ মুখকেইখন সদায় উজ্জ্বল হৈ থকা ফটোৱে লগাব লাগে। নম্বৰ পাঁচ, বাস্তুশাস্ত্ৰ অনুসৰি ঘৰ নাইবা অফিচত এনেকুৱা ফটো কেতিয়াও নলগাব য'ত ঘোঁৰাকেইটাই বেলেগ বেলেগ দিশত দৌৰি থকা চকুত পৰে। এনেকুৱা ফটো ৰখাৰ ফলত আপুনি লক্ষ্যস্থানৰ পৰা আঁতৰি যাব পাৰে, আপোনাৰ কামবোৰত খেলিমেলি লাগি যাব আৰু আধাতে কামবোৰ এৰি বেলেগ কামত ধৰিব পাৰে, ফলত আপোনাৰ বহুত লোকচান হোৱাৰ আশংকা থাকে। সেয়েহে সদায় এনেকুৱা ঘোঁৰাৰ ফটো লগাব যি এটা দিশত দৌৰি থকা দেখা যায়। নম্বৰ ছয়, ঘৰ নাইবা অফিচত লগোৱা দৌৰি থকা ঘোঁৰাৰ ফটোখন পৰিষ্কাৰ হ'ব লাগে, চিঞা ফটা থাকিব নালাগে। এনেকুৱা ফটো ঘৰত লগোৱাটো বহুত অশুভ মানা হয়। সেইবাবেই দৌৰি থকা ঘোঁৰাৰ ফটো লগাওঁতে সদায় এইটো কথাৰ ওপৰত গুৰুত্ব দিব। নম্বৰ সাত, ঘৰ নাইবা অফিচত কাজিয়া কৰি থকা ঘোঁৰাৰ ফটো কেতিয়াও লগাব নালাগে, কাৰণ এনেকুৱা ফটোৱে ঘৰৰ বাতাৱৰণ নষ্ট কৰি দিয়ে, ঘৰত নিগেটিভ এনাৰ্জিবোৰ সক্ৰিয় হৈ উঠে আৰু ঘৰৰ কাজিয়া পেচালৰ পৰিমাণ বাঢ়ি যায়। সেয়ে এনেকুৱা ফটো কেতিয়াও ৰাখিব নালাগে।
বন্ধু কল এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্রাইব কৰিব। ধন্যবাদ।